হেই বন্ধু বান্ধৱীসকল, কি খবৰ? আশা কৰোঁ সকলো ভালেই। মই যোনটো আপোনালোকে চাই আছে মোৰ চেনেল জেচি গেমাৰ। আজি ভিডিঅ'টো বৰ দীঘলকৈ বনাব নোৱাৰিলোঁ, অলপ অসুবিধাৰ কাৰণে তেতিয়া ভিডিঅ'টো অলপ শ্বৰ্ট হ'ল। আৰু যিসকল মোৰ বন্ধু বান্ধৱীয়ে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি তেওঁলোকে সহায় কৰি আছে, তেওঁলোকক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু যিসকল নতুন বন্ধু বান্ধৱী আহিছে মোৰ চেনেলটোত, ছাবস্ক্ৰাইব কৰি ল'ব যাতে মোৰ এনেকুৱা ধৰণৰ ভিডিঅ' আহিলে প্ৰথম আপুনিয়ে চাবলৈ পায়। আৰু ভিডিঅ'টো লং হ'লে সকলোৱে অলপ আমনি পায় যিহেতু চাবৰ কাৰণে, গতিকে আজি শ্বৰ্ট হ'ল। ভিডিঅ'টো স্কিপ নকৰাকৈ এশলৈকে চাব, নহ'লে আপুনি বুজি নাপাব কি হ'ল গেমটো। গতিকে এশলৈকে চালে আপুনি বুজি পাব গেমটো, গতিকে চাওক, বেছি টাইম ৱেষ্ট নকৰি গেমটো আৰম্ভ কৰোঁ। চাওক, চাই লাইক কমেণ্ট চাই ছাবস্ক্ৰাইব কৰিব, আৰু কাষতে থকা বেল আইকনটো দবাই অন নটিফিকেশ্যনটো অন কৰি ল'ব যাতে মোৰ অহা প্ৰতিটো ভিডিঅ' প্ৰথমতে আপুনিয়ে চাবলৈ পায়। অলপ টাইম ৱেষ্ট নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ।